হেল্ল' মালয়, হেল্ল' মেম, কোৱা অলপমান, মানে কি কৰি আছা? আৰু মেম, মই মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট কৰি আছোঁ। অ'কে, তাৰ ওপৰত প্ৰেজেণ্টেশ্যন বনাইছা ন? কিহৰ ওপৰত বনাইছা? এটা শ্লাইড বনাইছোঁ মেম, আমাৰ কম্পিউটাৰ লেবৰ ওপৰত। অ'কে, অলপমান কৈ দিয়া। ছ' মেম, এই সাতটা শ্লাইডৰ ওপৰত মই কি লিখিছোঁ যে আমি আমাৰ কম্পিউটাৰ লেবৰ ওপৰত লিখিছোঁ, যিহেতু যে আমি আমাৰ কম্পিউটাৰ লেবৰ যিটো জাৰ্ণি আছিলে প্ৰথমৰ পৰা আমাৰ কলেজে যে মানে যিটো অৱদান দি আছে আমাৰ ষ্টুডেণ্টছৰ কাৰণে, এই কম্পিউটাৰ লেবৰ দ্বাৰা কম্পিউটাৰ এডুকেশ্যন ইম্পাৰ্ট কৰি আছে ষ্টুডেণ্টছৰ কাৰণে, ছ' সেইবিলাক গোটেইটো জাৰ্ণি মই ইয়াত মেনশ্যন কৰিছোঁ। মানে কেনেকৈ আমাৰ লেবটো যেতিয়া আৰম্ভ হৈছিলে তেতিয়া অকল 35 ষ্টুডেণ্ট আছিলে, আৰু আজি এই কম্পিউটাৰ লেবটোত অলমষ্ট নিয়াৰ এবাউট 300 ষ্টুডেণ্টছ মানে কম্পিউটাৰ এডুকেশ্যন গ্ৰহণ কৰি আছে। ছ' এইটো এটা বহুত মানে প্ৰশংসনীয় মানে এটা উপলব্ধি হৈছে আমাৰ কাৰণে না। আৰু এই কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰটো যিহেতু আমাৰ বিবৰুৱা কলেজত আছে, অকল বিবৰুৱা কলেজৰ ষ্টুডেণ্টে নহয় বেলেগ বেলেগ কলেজৰ ষ্টুডেণ্টো আহি ইয়াত কম্পিউটাৰ এডুকেশ্যন গ্ৰহণ কৰি আছে। ছ' এইটো সেইখিনি কথা আমি মই ইয়াতে মেনশ্যন কৰিছোঁ। তাৰ লগতে আমাৰ কম্পিউটাৰ এডুকেশ্যনে কি কি কোৰ্চবিলাক অফাৰ কৰে সেইবিলাকো মই মেনশ্যন কৰিছোঁ, যিবিলাক কোৰ্চ যিকোনো এটা ষ্টুডেণ্টৰ কাৰণে ভৱিষ্যতত মানে অনেক কাৰ্যকাৰী হ'ব, যে মানে ফৰ এক্সাম্পল DCA হৈ গ'ল, ADCA, PGDCA, CCA আছে, DDA ৱেব ডিজাইনিং, প্ৰগ্ৰামিং, C++, টেলি আছে। ছ' অল দিছ মানে যিবিলাক কোৰ্চেছ আছে, ডিপ্ল'মা কোৰ্চেছ, সেইবিলাক ষ্টুডেণ্টে এটা ষ্টুডেণ্টে শিকিব লাগে, যিহেতু আমাৰ লাহে লাহে আমাৰ মানে মানে জেনেৰেশ্যনটো এটা মানে ডিজিটেলাইজ জেনেৰেশ্যন হৈ আছে। এনে এটা সময়ত কম্পিউটাৰ এডুকেশ্যন যিকোনো ষ্টুডেণ্টৰ থকা এটা মানে অনেক মানে দৰকাৰী এটা জ্ঞান হৈ গৈছে। ছ' সেইটো ক্ষেত্ৰত আমাৰ কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰটোৱে অনেক ভাল এটা মানে কাম কৰি আছে, আমাৰ ভাল এটা পদক্ষেপ নিছে। আমাৰ আগতে কম্পিউটাৰ লেবটো এটা সৰু ৰুমত আছিলে, অকল 20টামান কম্পিউটাৰ আছিলে, কিন্তু মানে ষ্টুডেণ্টছৰ আগ্ৰহ দেখি কম্পিউটাৰ শিকাত আৰু টিচাৰসকলৰ মানে এফৰ্টছ দেখি তেনেহ'লে আমাৰ কলেজৰ পৰাও মানে আৰু এটা ডাঙৰ এটা ৰুম চেংচন হৈছে আৰু কম্পিউটাৰছৰ নাম্বাৰছো বঢ়াই দিছে। এতিয়া আমাৰ কম্পিউটাৰ এডুকেশ্যন ৰুমত নিয়াৰ এবাউট 50 কম্পিউটাৰ্চ আছে, এণ্ড আৰু ষ্টুডেণ্ট আৰু মানে যিহেতু কলেজৰ ষ্টুডেণ্টে ইয়াতে শিকিব আহে, তেনেহ'লে ষ্টুডেণ্টছৰ কাৰণে শিকাৰ কোনো সময় ৰখা নাই, যিকোনো সময় যিকোনো ষ্টুডেণ্ট আহি শিকিব পাৰে কম্পিউটাৰ এট দেয়াৰ অ'ন কনভিনিয়েঞ্চ। ছ' দেটছ হোৱাট আই ৱান্ট টু চে অল এবাউট কম্পিউটাৰ লেব। স্যাটিসফাইড টু ইয়াৰ ক্লাছ? য়েছ, মই বহুত ছেটিছফাইড, বিকজ মই আজি মোৰ এক বছৰ পূৰণ হ'ল ইয়াত কম্পিউটাৰ শিকোঁতে। মই যোৱা বছৰ ফেব্ৰুৱাৰী 5 তাৰিখে জইন কৰিছিলোঁ, আজি ফেব্ৰুৱাৰী 3 তাৰিখ হ'ল, অলমষ্ট 1 ইয়াৰ কমপ্লিট হ'ল মোৰ। এই 1 ইয়াৰত মই অনেক কিবা কিবি শিকিব পাইছোঁ কম্পিউটাৰৰ বিষয়ে, আগতে মই ইমান জনা নাছিলোঁ। বাট আৰু এটা কথা, আই অলছ' ৱান্ট টু থেংক ইউ মেম ফৰ ইয়াৰ কণ্ট্ৰিবিউশ্যন টুৱাৰ্ডছ মাই কম্পিউটাৰ নলেজ। ছ' উইথ দিছ আই উড লাইক টু কনক্লুড এবাউট আৱাৰ কম্পিউটাৰ লেব। থেংক ইউ ছ' মাছ এণ্ড গড ব্লেছ ইউ। থেংক ইউ, থেংক ইউ মালয়।